नमस्कार बंधु बान्धवी मैं पिंके आपनालोक सकलोके पुनर्बार स्वागत जानाइछो आमार चेनेलर नतुन टा भिडिओर माजले। आशा करूँ आपनालोक बहुत बेसि भाले आछे। आजि होइछे 15 आगस्ट। आपनालोक सकलोके 77तम स्वाधीनता दिवसर आन्तरिक शुभेच्छा ज्ञापन करिलो। सकलो भाले थाकक सुस्थ थाकक तारे कामना करिलो। হয়তো মোৰ এই ভিডিওটো আপোনালোকে 16 আগষ্ট দিনা পাব, কাৰণ 15 আগষ্ট দিনা মই এই ভিডিওটো শ্বুট কৰিছো। আমি যেহেতু গৃহিণী আৰু আমাৰ গোটেই দিনটো পাকঘৰতে যায় নহয় জানো, সেইকাৰণে মই ভাবিলো আজি পাকঘৰৰ পৰাই আমাৰ এই স্বাধীনতা দিৱসৰ দিনটো সেলিব্ৰেট কৰো আপোনালোকৰ লগত। হে ভাবিলো আজি মই সুজিৰ এটা মিঠাই বনাও আৰু আপোনালোকৰ আগতো শেয়ার কৰো। হে মই এয়া সুজি পেকেটটো ফালি লৈছো। যিকোনো এটা শুভ কামে হওক বা আনন্দৰ দিনে হওক আমি মিঠাই পৰা আৰম্ভ কৰোঁ হয়নে বাৰু। সেইকাৰণে ভাবিলোঁ মিঠাইকে বনাওঁ। তাৰ বাবে মই চুজি এই 1.5 কাপ ল'ম, কাৰণ মই মোৰ চুজিটো অলপ ডাঙৰ ডাঙৰ, সেইকাৰণে মই মিক্সিত মাৰি লৈছোঁ। আৰু 1/2 কাপ মই পাউডাৰ গাখীৰ দিছোঁ আৰু লগতে এয়া মই বাদাম দিছোঁ। আপোনালোকে নাৰিকলো দিব পাৰে, মই বাদাম দিছোঁ যিহেতু মোৰ নাৰিকল নাই সেইকাৰণে। আৰু লগতে এয়া মই পিচি আনোগৈ। এইফালে দেখিছেনে খুব ধুনীয়াকৈ মিহি হৈ গৈছে। যদিহে আপোনালোকৰ চুজিখিনি মিহি হয় তেতিয়া মিক্সিত নামাৰিলেও হ'ব, যদিহে নাৰিকল দিয়ে তেতিয়াহ'লে নাৰিকলখিনি বা বাদামখিনি মিক্সিত পিচিলেও হ'ব। এতিয়া মই জুইকুৰা জ্বলাই লওঁ আৰু মই আজি কেনেধৰণে চুজিৰ মিঠাইটো বনাইছোঁ, কাৰণ স্বাধীনতা দিৱসৰ সংগতি ৰাখিহে মই এই ভিডিঅ'টো বনাইছোঁ। আৰু আপোনালোকে নিশ্চয় ধৰিব পাৰিছে মই আজি কি বনাম চুজিৰ পৰা। এইফালে মই কেৰাহীখন প্ৰথমতে পাতি লৈছোঁ। এইফালে মই 1/2 কাপ ঘিউ লৈছোঁ। আপোনালোকে ইয়াৰ ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে বা বাটাৰো ব্যৱহাৰ কৰিব পাৰে। মই ঘিউ লৈছোঁ কাৰণ এই মিঠাইটোত ঘিউ যদি গোন্ধটো থাকে তেতিয়াহ'লে বেছি ভাল লাগে। আৰু এতিয়া ঘিউখিনি গলাৰ পিছতে মই এই চুজি পাউডাৰ গাখীৰ আৰু বাদামৰ এই গুড়াখিনি ইয়াত দি পেলাই অলপ মই ভাজিম। বেছি ভাজিব নালাগে, ইয়াৰ পৰা অকণমান ধুনীয়া ভজা ভজা গোন্ধ এটা আহিলেই হৈ যাব। বেছি ভাজিলে কিন্তু চুজিখিনি ৰঙা হৈ গ'লে বেয়া হ'ব, সেইকাৰণে মই অলপমানহে ভাজি ল'ম। চুজিখিনি ভাজি প্ৰায় হৈ গৈছে। এইটো সময়তে মই গাখীৰৰ সৰ আৰু অকণমান গাখীৰ ইয়াত দি দিছোঁ। যদিহে আপোনালোকৰ গাখীৰৰ সৰ নাথাকে বা গাখীৰ নাথাকে, ক্ৰীম থাকিলে ক্ৰীম অকণ দি দিব, তেতিয়া ইয়াৰ মিঠাইৰ ফ্লেভাৰটো মানে বহুত বেছি ভাল লাগে। সেইকাৰণে মই মোৰ ক্ৰীম নাছিলে সেইকাৰণে গাখীৰৰ সৰ আৰু গাখীৰ অকণমানকৈ দি দিছোঁ। আৰু গাখীৰৰ সৰ বা গাখীৰখিনি দিয়াৰ পিছতে মই নমাই দিলোঁ লগালগ। তাৰপিছত এতিয়া মই চেনি ল'ম 1/2 কাপ, কাৰণ মই 1/2 কাপ চুজি লৈছোঁ, সেইকাৰণে 1/2 কাপ চুজি লৈছোঁ। আৰু সম্পূৰ্ণ 1 কাপ পানী দিয়া নাই, 1/2 কাপতকৈ অকণমান বেছি পানী দিছোঁ। আৰু এতিয়া মই এটা চেনি চিৰাপ বনাই ল'ম। বহুত বেছি গলাব নালাগে, অলপ হাতেৰে আধা আধি হ'লেই নমাই দিলেই হ'ব। চেনি চিৰাপখিনি প্ৰায়ে ৰেডি হৈ গৈছে। হাতেৰে আপোনালোকে অকণমান চুই চাব, আঠা আঠি যদি হয় বা তাঁৰ এডালৰ নিচিনাও যদি হয় তেতিয়া নমাই দিলেও হ'ব, বা তাঁৰ এডাল নহ'লেও হাতেৰে যদি অকণ চুই দিয়াৰ পিছত আঠা আঠি হয় সেইটো সময়তে নমালেও হৈ যাব। এতিয়া মই এই চেনি পানীখিনি নমাই ল'ম। নমাই লোৱাৰ পাছতে লগালগ মই কেৰাহীখন পাতি দিম। আৰু এয়া দিছেনে কেৰাহীখন পাতি দিয়াৰ পিছতে মই গৰমে গৰমে চেনি পানীখিনি ইয়াত ঢালি দিছোঁ। আৰু চেনি পানীখিনি ঢালি দিয়াৰ পিছত লগালগ চুজিখিনি লৰাব, যাতে চুজি যিখিনি গোটা গোটা হৈ আছে সেই গোটা গোটাখিনি যাতে ভাগি যায় খুব ধুনীয়াকৈ, নহ'লে মিঠাইটো গোটা গোটা হৈ থাকিলে ভাল নালাগিব। আৰু যেতিয়ালৈকে চুজিখিনি একেবাৰে কেৰাহীৰ পৰা এৰাই নাহে তেতিয়ালৈকে আপোনালোকে কিন্তু এইখিনি লৰাই থাকিব। ইয়াত দেখিছেনে লাহে লাহে ডাঠ হ'বলৈ আৰম্ভ কৰিছে। এইটো সময়তে আপোনালোকে এচামুচ ঘিউ দি দিব, ময়ো এচামুচ ঘিউ দি দিম ইয়াতে। এইটো সময়তে যদি আপোনালোকৰ ঘৰত নাৰিকল থাকে নাৰিকল দি দিলে এই মিঠাইৰ সোৱাদটোৱে বেলেগ হৈ যায়, কিন্তু মোৰ ঘৰত আজি নাৰিকল নাছিলে সেইকাৰণে মই দিব নোৱাৰিলোঁ, বাৰু বাদামেই দিছোঁ। তথাপিতো আপোনালোকে যদিহে নাৰিকল আছে নাৰিকল ব্যৱহাৰ কৰিব, তেতিয়া আৰু বেছি ভাল লাগে। আৰু চুজিখিনি এচামুচ ঘিউ দিয়াৰ পিছত লৰাই লৰাই যেতিয়া মানে অলপ ডাঠ হৈ পৰিলে কেৰাহী পৰাই ৰখাই আহিলে সেইটো সময়তে মই নমাই দিলোঁ। তাৰপিছত এইফালে মোৰ এটা কেক টিন আছিলে, সেই কেক টিনটোতে কাগজ এখন পাৰিবলৈ তাৰ ওপৰত অলপমান ঘিউ সানি দিছোঁ। মই ৰিফাইন ব্যৱহাৰ কৰা নাই ইয়াত, কাৰণ মিঠাইটোত ঘিউ ফ্লেভাৰটো আহিলেহে বেছি ভাল লাগে।
এতিয়া মই সুজিখিনি তিনি ভাগ কৰি লম কাৰণ মই তিনিটা কালাৰ ইয়াত দিম আপোনালোকে নিশ্চয় থাম্বনেইল লিখি গম পাইছে এফালে মই সসপেন এটাত এভাগ মই লৈ লৈছোঁ সেই ভাগত মই এতিয়া দিম কমলা কালাৰ দিম মানে গেৰুৱা কালাৰটো দিম আৰু এতিয়া মই এয়া কমলা কালাৰ অকণমান দি পেলাই এয়া লৰাই আছোঁ আৰু লাহে লাহে কালাৰটো চেঞ্জ হ'বলৈ আৰম্ভ কৰিছে দেখিছেনে এয়া একদম সম্পূৰ্ণ কমলা কালাৰ মানে গেৰুৱা কালাৰ হৈ গৈছে এতিয়া মই এইখিনি প্ৰথমতে এই কেক টিনটোতে বাকি লৈছোঁ আপোনালোকে কিন্তু এই মিঠাইটো কোনো ধৰণৰ কালাৰ নিদিয়াকৈও বনাব পাৰে খুব বেছি ভাল হয় সেইকাৰণে আপোনালোকে কালাৰ নিদিয়াকৈও বনাব পাৰে মই আচলতে আজি স্বাধীনতা দিৱসৰ সংগতি ৰাখি ভিডিঅ'টো বনাইছোঁ কাৰণে মই কালাৰ ব্যৱহাৰ কৰিছোঁ এতিয়া এই সুজিৰ পেষ্টখিনি মই ধুনীয়াকৈ কেক টিনটোত মিলাই দিছোঁ এনেকৈ তাৰ ওপৰত মই এতিয়া বগা মানে সুজি যিখিনি সুজি সেইখিনি ব্যৱহাৰ কৰিম মানে যিখিনি কালাৰ নাই দিয়া মই দুটা কালাৰ ব্যৱহাৰ কৰিছোঁ সেউজীয়া আৰু গেৰুৱা কালাৰটো আৰু এয়া বগাখিনি মাজত দিম মই এতিয়া মই এইখিনি সুজিও খুব ধুনীয়াকৈ ওপৰতে মিলাই দিম আৰু এতিয়া মই এইখিনি সুজিত মই সেউজীয়া কালাৰ ব্যৱহাৰ কৰিছোঁ সেউজীয়া কালাৰ দিয়া সুজিখিনিও এয়া মই ওপৰত আকৌ ধুনীয়াকৈ মিলাই দিম এইফালে মোৰ গোটেই সুজিখিনি খুব ধুনীয়াকৈ মিলোৱা হৈ গৈছে এতিয়া মই এইখিনি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম তেতিয়াহে এই সুজিখিনি ছেট হ'ব খুব ধুনীয়াকৈ কাটিব পৰা যাব এইফালে মোৰ সুজিখিনি ভালকৈ ঠাণ্ডা হ'বলৈ নেপালে কাৰণ বতৰটো বেয়া হৈ আহিছে কিজানি লাইটটো গুচি যায় তেতিয়া মোৰ ভিডিঅ'টো একেবাৰে কৰা নহ'ব পিকচাৰ কোৱালিটিটো একেবাৰে বেয়া হৈ যাব সেইকাৰণে মই লগালগে কাটিবলৈ চেষ্টা কৰিছোঁ আৰু তথাপিতো কিন্তু খুব ধুনীয়াকৈ ওলাই গৈছে যদিহে আপোনালোকৰ সময় থাকে তেতিয়াহ'লে এঘণ্টা বা ডেৰ ঘণ্টা কিন্তু থৈ দিব তেতিয়া খুব ধুনীয়াকৈ কাটিব পাৰিব মোৰ কিন্তু পিচকেইটা সিমান ভাল নহ'লে কিয় জানেনে মই গৰমে গৰমে কাটিব লগা হ'ল মোৰ এই লাইটৰ প্ৰব্লেমটোৰ কাৰণে সেইকাৰণে আপোনালোকে যদিহে পাৰে এঘণ্টা ডেৰ ঘণ্টামান থৈ দিব তথাপিও মোৰ চেফ হিচাপে ওলাই আহিছে বাৰু কিন্তু আপোনালোকে যদি এঘণ্টা ডেৰ ঘণ্টামান থৈ দিয়ে নহয় খুব ধুনীয়াকৈ পিচ হৈ ওলাই আহিব এইফালে মই এটা পিচ আপোনালোকক হাতলৈ দেখাইছোঁ অলপ অলপ কোমল হৈ থাকিলে কাৰণ মই গৰমে গৰমে কাটিব লগা হ'ল যে আপোনালোকে কিন্তু অলপ দেৰি থৈ দিব তাৰপিছতে কাটিব এইফালে মোৰ গোটেই পিচ কটা হৈ গৈছে আৰু আপোনালোকে জনাবচোন কেনেকুৱা পালে আজি মোৰ ভিডিঅ'টো আৰু আপোনালোকে যদিহে বনায় তেতিয়াহ'লে মোক কিন্তু নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব